পায়োরিয়া বা পেরিওডন্টাইটিস বেমারটোনো কি? দাঁতৰ পৰা তেজ ওলাই, দাঁতৰ পৰা পুজ ওলাই, মুখৰ পৰা গোন্ধ ওলাই, দাঁতৰ বিষ হয়, কিবা খালেই মুখৰ পৰা তেজ ওলাই, কিবা খালেই দাঁতত বিষ হয়। সবন্ধুসকল, আজি আমি এই ভিডিঅ'ৰ যোগেদি এই সকলোবিলাক কথা আলোচনা কৰিম। সবন্ধুসকল, আহক আমি আলোচনা কৰোঁ এই পায়োৰিয়া বেমাৰৰ কাৰণনো কি আৰু লগতে ইয়াৰ লক্ষণ কি, গোটেইখিনি কথা আমি একেলগে আলোচনা কৰিম। বন্ধুসকল, এই পায়োৰিয়া বেমাৰটো সাধাৰণতে আমাৰ অৰেল হাইজিনটো যদি ঠিক নহয় বা আমি যদি মুখখন ভালকৈ পৰিষ্কাৰ কৰি নাৰাখোঁ, তাৰ পৰা আমাৰ এই বেমাৰটো সাধাৰণতে হোৱা দেখা যায়। যদি আমি ব্ৰাছ ভালকৈ নকৰোঁ, কৰিলেও সঠিকভাৱে যদি আমি নকৰোঁ বা ভালকৈ মুখখন আমি চাফা কৰি নাৰাখোঁ, তেতিয়া কি হয়, আমাৰ দাঁতৰ মাজত, দাঁতৰ গুড়বিলাকত কি হয়, আমাৰ মলিবিলাক জমা হ'বলৈ ধৰিব আৰু লগতে তাত বেক্টেৰিয়াৰ দ্বাৰা ইনফেকশ্যন হৈ পেলাই এটা সময়ত কি হ'ব, লাহে লাহে কি হয়, এই যিবিলাক মলি আছে, মলিবিলাক টান হ'বলৈ ধৰিব, একেবাৰে বনৰ দৰে, পাথৰৰ দৰে হ'বলৈ ধৰিব আৰু যাৰ কাৰণে কি হয়, আমাৰ এই গামবিলাক যে আছে, আলুবিলাক যে আছে, আলুবিলাক ওপৰফালে আহিব নোৱাৰা হ'ব। আপোনালোকে চাওকচোন, এইখিনি চাফা কৰাৰ পিছত, এইখিনি চিকিৎসা কৰাৰ আগত, এইখিনি চিকিৎসা কৰাৰ পিছত, চিকিৎসা কৰাৰ পিছত আমাৰ দাঁতৰ যিবিলাক গুড়বিলাক চাফা হৈ গৈছে, সেইটো কাৰণত কি হয় যে আমাৰ দাঁতৰ আলুবিলাক কি হয়, দাঁতৰ গুড়লৈকে আহিব নোৱাৰা হয়। এই মলিবিলাক থকাৰ কাৰণে, পাথৰৰ দৰে বস্তুবিলাক এই জমা হৈ টান হৈ যোৱাৰ কাৰণে কি হয়, এই আমাৰ দাঁতৰ আলুবিলাক গুড়িতেই থাকে, যাৰ কাৰণে কি হয়, আমাৰ তেজ ওলাব বা এইবিলাকত ইনফেকশ্যন হোৱাৰ কাৰণে আমাৰ বিষ হ'ব আৰু লগতে বহুত বেছি বেয়া গোন্ধ ওলাব, ইয়াৰ পৰা পুজ ওলাব, অলপমান টিপি দিলেই বিষাব বা পুজ ওলাব পাৰে বা আমি কিবা বস্তু কামুৰিলেই বিষাব, এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ লক্ষণ আমাৰ দেখা দিব। আৰু লগতে যদি আমাৰ খাদ্যত প্ৰপাৰ নিউট্ৰিশ্যন নাথাকে, ভিটামিন চি, ভিটামিন ডি এইবিলাক নাথাকে, তেতিয়া আমাৰ এই সমস্যাটো হ'ব পাৰে। চ' মেইনলি বন্ধুসকল, আপোনালোকে মনত ৰাখিব যে এই পায়োৰিয়া বা পেৰিঅ'ডন্টাইটিছ বেমাৰটোনো কি, যে আমাৰ দাঁতৰ গুড়িৰ চাৰিওফালে যেতিয়া মলি জমা হয়, বেক্টেৰিয়াৰ দ্বাৰা ইনফেকশ্যন হয়, এই ইনফেকশ্যনবিলাক যেতিয়া তললৈকে গুচি যাব, তেতিয়া আমাৰ বিভিন্ন ধৰণৰ কি হ'ব, গ্ৰামবিলাক ফুলি যাব, তেজ ওলাব, পুজ ওলাব বা মুখেৰে গোন্ধ ওলাব, এনেকুৱা ধৰণৰ সমস্যাবিলাক হয়। আৰু এইটোৱে হ'ল কি, যে এইটোৱে হ'ল পায়োৰিয়া বা পেৰিঅ'ডন্টাইটিছ বেমাৰ। চ' বন্ধুসকল, এই ক্ষেত্ৰত যদি মই আপোনালোকক এটা কথা উল্লেখ নকৰোঁ, তেনেহ'লে মোৰ ভুল হ'ব। সেইটো হ'ল বন্ধুসকল, এই যে মলিবিলাক আছে, এই কেলকুলাছবিলাক, পাথৰৰ দৰে যিবিলাক মলিবিলাক জমা হৈ গৈছে, এইবিলাকৰ কাৰণে কি হয়, আমাৰ যিবিলাক দাঁতৰ আলু আছে, আলুবিলাক ওপৰলৈ আহিব নোৱাৰে, তলতে বুজি থাকে। যেনেকৈ আমাৰ গছ এডালৰ গুৰিত যদি ভালকৈ মাটি নাথাকে, গছডাল গলি পৰিব, ঠিক একেদৰে বন্ধুসকল, এই আমাৰ গামবিলাক, দাঁতৰ যিখিনি আলু আছে, তলতে থাকে, ওপৰলৈ আহিব নোৱাৰে। এই মলিবিলাক, পাথৰবিলাক বহুত বেছি জমা হোৱাৰ কাৰণে ওপৰফালে আহিব নোৱাৰে, যাৰ কাৰণে আমাৰ দাঁতবিলাক ঢিলা হৈ যায় বা লৰিব ধৰে। সেইটো আহক আমি এইবাৰ আলোচনা কৰোঁ এই পায়োৰিয়া বা পেৰিঅ'ডন্টাইটিছ বেমাৰৰ চিকিৎসা কি হ'ব পাৰে। এই পায়োৰিয়া বা পেৰিঅ'ডন্টাইটিছৰ মেইন চিকিৎসা হ'ল স্কেলিং বা দাঁত চাফা কৰা। বন্ধুসকল, এই ক্ষেত্ৰত আপুনি কিন্তু নিজে এই চাফা কৰিব নোৱাৰিব। যদি আপোনালোকৰ এই প্লাকবিলাক হৈ গৈছে, এই জমা হৈ গৈছে, দাঁতৰ গুৰিত যদি আপোনালোকৰ এই মলিবিলাক জমা হৈ গৈছে, তেনেহ'লে এইবিলাক খুব বেছি টান হৈ যায়। আপোনালোকে সাধাৰণ ব্ৰাছেৰে এইবিলাক কিন্তু চাফা কৰিব নোৱাৰিব, এইবিলাক পাথৰৰ দৰে হৈ গৈছে, যাৰ কাৰণে আপুনি কিন্তু এজন দাঁতৰ চিকিৎসকৰ ওচৰত যাবই লাগিব। আৰু আপোনালোকে সেইজন দাঁতৰ চিকিৎসকৰ ওচৰলৈ গৈ চিকিৎসাটো, এই দাঁতটো স্কেলিং কৰক, যাৰ ওচৰত আল্ট্ৰাছনিক স্কেলাৰ থাকে, আল্ট্ৰাছনিক স্কেলাৰেৰে খুব ধুনীয়াকৈ আপোনালোকে এই দাঁতবিলাক চাফা কৰিব পাৰিব। আগতে কি আছিল বন্ধুসকল, স্কেলিং ছেট আছিল, ইনষ্ট্ৰুমেণ্টৰ সহায়ত আমাৰ কি হয়, এই দাঁতবিলাক ৰুকি ৰুকি চাফা কৰা হয়, যাৰ কাৰণে আপোনালোকে 6-7 বাৰমান ডক্তৰৰ ওচৰত যাব লগা হৈছিল, কাৰণ 2 বা 3টা দাঁত চাফা কৰোঁতে এদিন গুচি গৈছিল। কিন্তু আজিকালি এই মেচিন অহাৰ কাৰণে আপোনালোকে এদিনতে 1.5 ঘণ্টাৰ পৰা 1 ঘণ্টাৰ ভিতৰতে আপোনালোকৰ গোটেইবিলাক দাঁত এই আল্ট্ৰাছনিক মেচিনেৰে, মই পিকচাৰটোতে দেখুৱাই দিছোঁ, সেই আল্ট্ৰাছনিক মেচিনে আপোনাক খুব ধুনীয়াকৈ চাফা কৰিব পাৰিব। এই ক্ষেত্ৰত বন্ধুসকল, আপোনালোকে এটা কথা মনত ৰাখিব, আপোনালোকে কোনোবাই ক'ব পাৰে যে দাঁত চাফা কৰিলে আপোনালোকৰ দাঁতবিলাক কিন্তু লৰিব, এই কথাটো কিন্তু সম্পূৰ্ণ মিছা নহয়। কাৰণ দাঁত চাফা কৰাৰ পিছত যিহেতু আপোনালোকে এই দাঁতবিলাকত কি হয়, কেলকুলাছ, পাথৰ জমা হৈ গৈছে, মলিবিলাক জমা হৈ টান হৈ গৈছে, যাৰ কাৰণে এটাৰ পিছত এটা দাঁত লাগি আছে, সেইকাৰণে কিছু মজবুত আপোনালোকৰ হৈ আছে। যদি আপুনি চাফা নকৰে, আপোনালোকৰ সেই সমস্যাবিলাক কিন্তু থাকি যাব, তেজ ওলোৱা, পুজ ওলোৱা, মুখৰ গোন্ধ ওলোৱা, এই সমস্যাবিলাক থাকি যাব। যেতিয়া আপোনালোকে এই চাফা কৰিব, তেতিয়া এনেকুৱা ধৰণৰ হ'ব, আপোনালোকে যে দেখিছে গোটেইবিলাক গুৰুবিলাক চাফা হ'ব আৰু গুৰুবিলাক কিছু পাতল হ'ব, কাৰণ এই বস্তুবিলাক বেছি দিনলৈ জমা হৈ থাকিলে কি হ'ব, আপোনাৰ দাঁতবিলাক কিন্তু খাই পেলাব। সেয়েহে যিমান পাৰে সোনকালে আপোনালোকে চাফা কৰিব, আৰু চাফা কৰাৰ পিছত আপোনালোকৰ দাঁতটো কিছু লৰিব পাৰে, সেই ক্ষেত্ৰত আপুনি ভয় নাখাব কিন্তু, কাৰণ চাফা হোৱাৰ পিছত কি হ'ব, এই দাঁতৰ যিবিলাক আলু আছে, লাহে লাহে বাঢ়ি আহি কি হ'ব, আপোনালোকৰ এই দাঁতৰ চাৰিওফালে ই কি কৰিব, চাৰিওফালে এই দাঁতৰ আলুবিলাকে ইয়াক, দাঁতবিলাকক ধৰি পেলাব, আৰু তাৰপিছত দাঁতবিলাক নিজে নিজে মজবুত হৈ যাব। কাৰণ এই কেলকুলাছবিলাক থকাৰ কাৰণে আলুবিলাক আহিব পৰা নাই, এই কেলকুলাছবিলাকে এই আলুবিলাকক বাধা দি ৰাখিছে। এই কেলকুলাছবিলাক চাফা হোৱাৰ লগে লগে, স্কেলিং কৰাৰ লগে লগে আপোনালোকৰ এই আলুবিলাক লাহে লাহে বাঢ়ি আহি দাঁতবিলাক কি কৰিব, আগৰ দৰে মজবুত হৈ যাব। কিছুদিন আপোনালোকৰ হয়তো কিছু লৰিব পাৰে, সেই ক্ষেত্ৰত ভয় নাখাব। আৰু এই স্কেলিং বা চাফা কৰাৰ লগতে আপোনালোক প্ৰয়োজন সাপেক্ষে এণ্টিবায়'টিক বা ভিটামিন এনেকুৱা ধৰণৰ বস্তু আপোনালোকক দিব লাগিব পাৰে। এইখিনি কৰাৰ পিছত কিন্তু আপোনালোকৰ সমস্যাবিলাক কিন্তু দূৰ হৈ যাব। সেইসকল, এইবাৰ আমি আলোচনা কৰিম এই পায়োৰিয়া বা পেৰিঅ'ডন্টাইটিছ বেমাৰটো যাতে নহয় তাৰ কাৰণে আমি কি কৰিম, বা যদি আপোনাৰ অলৰেডি হৈ গৈছে
গৈছে, আপুনি স্কেলিং কৰি চাফা কৰি লৈছে, ইয়াৰ পিছত যাতে আকৌ আপোনালোকৰ এই পায়ৰে বেমাৰ নহয় তাৰ কাৰণে আপুনি কি কৰিব? কোনোসকল প্ৰথম হ'ল যে আপোনাৰ মুখৰ যিটো হাইজিন, সেই হাইজিনটো আপুনি ঠিক কৰি ৰাখিব, চাফ চিকুণতাটো ঠিক কৰি ৰাখিব। দিনত দুবাৰকৈ আপোনালোকে ব্ৰাছ কৰিব লাগিব, পুৱা এবাৰ গধূলি এবাৰ। ৰাতি ভাত খাই উঠি আপুনি টোপনি মৰাৰ আগত এবাৰ ব্ৰাছ কৰি দিনত দুবাৰকৈ আপোনালোকে ব্ৰাছ কৰি টোপনি মাৰিব। আৰু ইয়াৰ লগতে ভালকৈ কিন্তু আপোনালোকে ফ্লছিং কৰিব, দাঁতৰ গুৰবিলাক চাফা কৰিব। আমাৰ দাঁতৰ গুৰবিলাক চাফা কৰা অভ্যাস আপোনালোকে কৰাৰ চেষ্টা কৰিব। আৰু ইয়াৰ লগতে আপোনালোকে মধুৰিআমৰ পাত চুবাই খোৱাৰ চেষ্টা কৰিব। পৰীক্ষা কৰি পোৱা গৈছে যে মধুৰিআমৰ পাত যদি আমি চুবাই চুবাই খোৱাৰ চেষ্টা কৰোঁ তেতিয়া আমাৰ দাঁতবিলাক চাফা হৈ থাকে। আৰু ইয়াৰ লগতে মধুৰিআমৰ পাতৰ পৰা ভিটামিন বা অন্য ধৰণৰ বস্তু আমি পাওঁ, যাৰ কাৰণে আমাৰ দাঁতৰ গুৰবিলাক মজবুত হ'ব। সেই বন্ধুসকল, আজি আমি ভিডিঅ'ৰ যোগেদি এই পায়ৰীয়া বা পেৰিঅ'ডন্টাইটিছ বেমাৰটোনো কি তাৰ বিষয়ে সবিশেষ আপোনালোকৰ লগত আলোচনা কৰিলোঁ। বন্ধুসকল, যদি আপোনালোকৰ এই ইনফৰ্মেশ্যনখিনি ভাল লাগিছে তেনেহ'লে এই ভিডিঅ'টোত এটা লাইক দিব, আৰু এনেকুৱা ধৰণৰ ভিডিঅ' যদি ভৱিষ্যতে আপোনালোকে পাব বিচাৰে, আমাৰ চেনেল যদি আপুনি এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই তেনেহ'লে এতিয়াই ছাবস্ক্রাইব কৰিব। আৰু লগতে বন্ধুসকল, কিবা বেমাৰৰ বিষয়ে যদি আপুনি জানিব বিচাৰে তেনেহ'লে মোলৈ কমেণ্ট কৰিব, তাৰ ওপৰত মই ভিডিঅ' বনাই আপোনালোকক বুজাই দিয়াৰ কাৰণে চেষ্টা কৰিম। ধন্যবাদ।